আজি তৃতীয় বৰ্ষৰ অন্তিমটো পৰীক্ষা গাড়ী চালকৰ বাবে প্ৰায় 6000 পদৰ বাবে অনুষ্ঠিত হ'ব পৰীক্ষা মুঠ 87টা কেন্দ্ৰত অৱতীৰ্ণ হ'ব প্ৰাৰ্থীসকল পৰীক্ষাত অৱতীৰ্ণ হ'ব 69453 জন প্ৰাৰ্থী গুৱাহাটীত অৱতীৰ্ণ হ'ব সৰ্বাধিক 10000 প্ৰাৰ্থী আৰু পৰীক্ষা কেন্দ্ৰৰ 100 মিটাৰ ব্যাসাৰ্ধত 144 ধাৰা জাৰি কৰা হৈছে পৰীক্ষাৰ বাবে কৰ্তন কৰা নহয় মোবাইল আৰু ইণ্টাৰনেট সেৱা As a treaty of Porjayor, the head of treaty of work or until two Nizu to Porica on Ostohobo, Aro, a porcacle internet corton, Nokora, Koi, Porca on Ostohobo, it might have janibility say. So has our potter babe, Hatahita can not opportune a hobo. Unohotor hazard, Sarko tapon gone, tapon John, Rati. As a treaty of work or until the porca on Ostohobo. আৰু পৰীক্ষাকলৈ দেখিবলৈ পগছে নগৰত তৎপৰ হৈ পৰিছে যেটো হাতাহেতা কেন্দ্ৰত অনুষ্ঠিত হ'ব এই পৰীক্ষাসমূহ গুৱাহাটীতো যেটো অনুষ্ঠিত হ'ব কেবাটাও কেন্দ্ৰ আছে আৰু পৰীক্ষা কেন্দ্ৰৰ 100 মিটাৰ ব্যাসাৰ্ধৰ ভিতৰত 144 ধাৰা জাৰি কৰা হৈছে অনুষ্ঠিত হ'ব হাতাহেতা কেন্দ্ৰত আৰু এই হাতাহেতা কেন্দ্ৰত অৱতীৰ্ণ হ'ব প্ৰাৰ্থীসকল পৰীক্ষাত অৱতীৰ্ণ হ'ব সর্বমুঠ 69000 453 জন প্ৰাৰ্থী গুৱাহাটীত অৱতীৰ্ণ হ'ব সৰ্বাধিক 10000 প্ৰাৰ্থী আৰু পৰীক্ষা কেন্দ্ৰৰ 100 মিটাৰ ব্যাসাৰ্ধত 144 ধাৰা জাৰি কৰা হ'ব আৰু পৰীক্ষাৰ বাবে কৰ্তন কৰা নহয় মোবাইল ফোনৰ লগতে ইণ্টাৰনেট সেৱা NDI 24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত